লোকাৰণ্য শ্ৰীশ্ৰী সূৰ্যপাহাৰ মহাপীঠ স্থান গোৱালপাৰা শ্ৰীশ্ৰী সূৰ্যপাহাৰ মহাপীঠ স্থানত দহদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা বিষ্ণুযজ্ঞ মেলাৰ তৃতীয়টো দিন তেইছ ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হোৱা এই অনুষ্ঠানত সমাগম ঘটিছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ভক্তৰ বিষ্ণুযজ্ঞৰ উপৰিও শ্ৰীশ্ৰী সূৰ্য নাৰায়ণদেৱৰ পূজা শিৱ পূজা গীতা পাঠ আদি ধৰ্মীয় কাৰ্যসূচী ৰূপায়ণ কৰা হয় হাজাৰ হাজাৰ তীৰ্থযাত্ৰীৰ আগমনে সৃষ্টি কৰিছে এক আধ্যাত্মিক পৰিৱেশৰ এয়া আমি দৃশ্যাংশ দেখুৱাইছোঁ সেই স্থানৰ পৰা আমাক অধিক দেখুৱাব আমাৰ সাংবাদিক বিশ্বজিত দাসে উদুলি মদূুলি সূৰ্য পাহাৰ মহাপ্ৰতিষ্ঠান বিষ্ণুযজ্ঞসহ মেলা মহোৎসৱ এইবিলাক দহদিনীয়া কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে সূৰ্য পাহাৰ মহাপ্ৰিষ্ঠানত যিহেতু বিশ্ব শান্তি কামনাৰে বিষ্ণুযজ্ঞসহ মেলা মহোৎসৱ যিটো দহদিনীয়া কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে এই মুহূৰ্তত মই দেখুৱাম যে ভিডিঅ' জানিছে দেখুৱাব এয়া চাওক ইয়াত বিষ্ণুযজ্ঞ অনুষ্ঠিত কৰা হ'ব আৰু কিছু সময় পিছতে যিহেতু ইয়াত বিষ্ণুযজ্ঞ অনুষ্ঠিত কৰা হ'ব ইতিমধ্যে যি মন্দিৰ প্ৰচলনা সমিতিয়ে যি সভাপতিগৰাকী ইতিমধ্যে তেওঁ বিষ্ণুযজ্ঞৰ বাবে সাজু হৈ পৰিছে ভিডিঅ' এনে দৃশ্যসমূহ দেখুৱাই আছে আৰু মই ইয়াৰ পৰিচালনা সমিতিৰ লগ সম্পাদকগৰাকী আছে সম্পাদকৰ লগত মই কথা পতা কৰিম যিহেতু এইবাৰ দহদিনীয়া কাৰ্যসূচী উত্তৰ পূবৰ ইল'ৰা তথা দ্বিতীয় কাছিদাম হিচাপে খ্যাত সূৰ্য পাহাৰ মহাপ্ৰিষ্ঠানত যে দহদিনীয়া কাৰ্যসূচীৰে এইবেলি বিষ্ণুযজ্ঞ মেলা মহোৎসৱ অনুষ্ঠিত কৰা হৈছে এক লাখতকৈ এটা শিৱলিংগ কম এই সূৰ্য পাহাৰ মহাপ্ৰিষ্ঠানত আৰু সনাতন হিন্দু বৌদ্ধ জৈন ধৰ্মৰ মিলনভূমি এই সূৰ্য পাহাৰ মহাপ্ৰিষ্ঠান মই পৰিচালনা সমিতিৰ সম্পাদকগৰাকী আছিলে কথা পাতি যত্ন কৰিম যিহেতু বিশ্ব শান্তিৰ কামনাৰে বিষ্ণুযজ্ঞ অনুষ্ঠিত কৰা হ'ব আৰু কিছু সময়ৰ পিছত কিছু সময়ৰ পিছত আমাৰ বিষ্ণুযজ্ঞৰ প্ৰাথমিক কামখিনি আৰম্ভ হৈছে যোৱা তেইছ ফেব্ৰুৱাৰী তাৰিখৰ পৰা আমাৰ তিনি মাৰ্চ তাৰিখলৈকে আমাৰ দহদিনজোৰাই ইয়াতে কাৰ্যসূচী চলিব আজি আমাৰ অতীত কালৰ পৰা আজি বিষ্ণুযজ্ঞ চলি আছে এই পবিত্ৰ আজি মাঘী পূৰ্ণিমা এই পবিত্ৰ শুক্ল বক্ষৰ পবিত্ৰ মাঘী পূৰ্ণিমাত অতীত কালৰ পৰা আমাৰ এই স্থলতে বিশ্বযজ্ঞ চলি আহিছিল আজি আজি আৰম্ভ হ'ব শুভাৰম্ভ আৰু এই যজ্ঞৰ পূৰ্ণাসূতি হ'ব আঠাইছ ফেব্ৰুৱাৰীৰ তাৰিখত গতিকে আমি একমাত্ৰ এটাই লক্ষ্য আৰু উদ্দেশ্য বিশ্ব শান্তি বিশ্ব মানৱৰ শান্তি আৰু বিশ্ব গুৰু হিচাপে ভাৰতবৰ্ষ যাতে প্ৰতিষ্ঠিত হ'ব পাৰে তাৰে আমাৰ কাৰণে আমি ভাৰতীয় নাগৰিক হিচাপে আমি সেইখিনি কামনা কৰিম ভগৱান বিষ্ণুৱে তেওঁৰ দ্বাৰা যি এই বিশ্বব্ৰহ্মাণ্ডৰ যি জৰজগতৰ যুৱজগত আছে এই যিসকলক তেওঁ পালন কৰি থাকে এই জৰজগত আৰু জীৱ জগতৰ জীৱকুল আৰু জৰকুলক আমি যাতে সুস্থভাৱে ৰাখে ধৰ্ম যাতে মতি থাকে অনাদি অনন্তকাললৈকে যাতে ভগৱন্ত প্ৰভুৰ চৰ এই মানুহসকলে যাতে তেওঁক সেৱা আগবঢ়াব পাৰে যজ্ঞৰ জৰিয়তে সেইটোৱে কামৰ দৰে আমি সূৰ্য পাহাৰ মহাপিঠান পৰিচালনা সমিতিয়ে পৰম্পৰাগতভাৱে এই পবিত্ৰ মাঘী পুৰুবিলাক বিশ্বজ্ঞ আৰম্ভ কৰোঁ আৰু এই ধন্যবাদ জ্ঞাপন কৰিছোঁ বিশ্বজিত আপোনাক আমাক কিছু দৃশ্যাংশ দেখুওৱাৰ বাবে পৰৱৰ্তী সময়তো আমি এই ধৰণে দেখুৱাই গৈ থাকিম